আমি আমাৰ কালি এটা মক্তপেজ লঞ্চ কৰিছিলোঁ এ ডি আৰ ই ন' মানে নতুন পেটাৰ্ণত আপোনালোকে ছাইডত গোটেই আমাৰ ডিটেইলছটো দেখিবলৈ পাইছে ইয়াত কেনেকুৱা গোটেইখিনি লিখা আছে একদম ওপৰত যিটো কথা লিখা আছে যে মেট বাই চিলেক্টেড কেণ্ডিডেটছ তাৰমানে আমি যোৱা বছৰ এ ডি আৰ ই পাছ কৰা তেৰ চৈধ্যজনমান মানুহ আৰু এ পি এছ চি পাছ কৰা মানুহ আছে বেলেগ বেলেগ পৰীক্ষা এ পি এছ চিৰ তেওঁলোকে মিলি পেলাই আমি এটা নতুন পেটাৰ্ণত মপেজ চিৰিজ বনাইছোঁ নতুন পেটাৰ্ণ মানে কি আমাৰ যে এতিয়া ছ'চিয়েল চাইন্ছৰ কুৱেশ্যন যে ত্ৰিছটা আহিব বুলি ক'লে ইংলিছত যে আগতে বিশটা আহিছিলে এতিয়া পঁয়ত্ৰিছটা আহিব বুলি ক'লে ইংলিছ কম্প্ৰিহেচনটো যে অলপ বেলেগ হৈ গ'ল আমি কি হ'ব আইডিয়াই পোৱা নাই চবেই হয়নে তো কেনেকুৱা হ'ব পাৰে পেপাৰখন আমাৰ যিখন পেপাৰ আমি পৰীক্ষাত দেখিবলৈ পাম সেই পেপাৰখন কেনেকুৱা হ'ব পাৰে তেনেকুৱা চেবাৰ এখন মডেল পেপাৰ আমি বনাইছোঁ এখন নহয় চাৰিখন বাইছোঁ তেনেকুৱা পেপাৰ আমি তো ডিটেইলছখিনি এটা লিখাই আছে আপোনালোকে লৈ ল'ব পাৰিব মই এবাৰ পটককৈ কৈ দিছোঁ ডিটেইলছখিনি তাৰপিছত মই কেনেকৈ ল'ব লাগে সেইটো কথাও কৈ দিম চ' ছেবা মডেল পেপাৰ একদম ছেবা যেনেকুৱা পেপাৰ আহিব আমি তেনেকুৱা ধৰণৰ পেপাৰখিনি বনাইছোঁ আৰু যিখিনি কুৱেশ্যন লেভেল আছে যাবাৰ এৰি যেনেকুৱা লেভেলৰ কুৱেশ্যন আছে আমি তেনেকুৱা দিছোঁ কাৰণ এইবাৰো তেনেকুৱা আহিব তাতকৈ টান কুৱেশ্যন কোনো কাৰণত নাহে ঠিক আছে সেইটো লেভেলত দিছোঁ আপোনালোকে দি চালে গম পাব যে আপোনালোকৰ কিমানখিনি প্ৰেপেৰেচন চলি আছে এতিয়া নতুন পেটাৰ্ণটোৰ হিচাপত অ'কে তাৰপিছত স্পেচিয়েল ফ'কাছ অন ইংলিছ এণ্ড ছ'চিয়েল চাইন্স ছ'চিয়েল চাইঞ্চৰ যিটো ছেকশ্যন এটা থাকিব আমাৰ থাৰ্টি মাৰ্কছৰ সেই গোটেই ছেকশ্যনটোত আমি যিমান কুৱেশ্যন দিছোঁ চব আমাৰ ছ'চিয়েল ছাইন্সৰ কিতাপৰ পৰা আমি লৈছোঁ কোনো বেলেগ চ'ৰ্চৰ পৰা লোৱা নাই চব আমাৰ যিবিলাক কিতাপ আছে ছেবাৰ আমি সেইবোৰ খুলিছোঁ খুলি খুলি চাই তাৰ দিছোঁ আৰু মইতো ছচিয়েল ছাইন্স পঢ়াই আছোঁ বহুত দিনৰ পৰা গতিকে সেইখিনি মোৰ ভালকৈ আইডিয়া আছে সেই চেকশ্যনটো বাইছোঁ আৰু ইংলিছ যিটো চবত্সে ইম্পৰ্টেণ্ট আমাৰ হৈ গ'লগীয়া কাৰণ জিকেট ছিক্সটি ফাইভ মাৰ্কছ থাকিব আৰু তাৰপিছতে ছেকেণ্ড হাইষ্ট মাক্স আমাৰ থাকিব ইংলিছত ছিক্সটি মাৰ্কছ গতিকে ইংলিছত আমাৰ চব টপিকৰ এভৰিথিং টপিক আমি কভাৰ কৰিছোঁ তাতে চব মানে আমি মেট্ৰিকত যিবিলাক আনকি পঢ়িছিলোঁ কম্বাইন চেণ্টেঞ্চ টেক কুৱেশ্যন তালৈকে মই এৰা নাই চব টপিক কভাৰ কৰি দিছোঁ যাতে আপোনালোকে যদি কোনোবা এটা কুৱেশ্যন নোৱাৰে তেতিয়া যাতে আইডিয়া পায় যে এই টপিকটো তাৰমানে মোৰ পঢ়া হোৱা নাই মই পঢ়িব লাগিব সেই আইডিয়াটো পাব কাৰণে চব এড কৰিছোঁ ইয়াতে আমি তাৰপিছত ট'টেল নাম্বাৰ অফ মক টেষ্ট আপোনালোকে চাৰিটা থাকিব আৰু প্ৰতিটো মক টেষ্টত এশ পঞ্চাছটাকৈ কুৱেশ্যন থাকিব যিহেতু নতুন পেটাৰ্ণ মতে এশ পঞ্চাছটা কুৱেশ্যন থাকিব হয়নে জিকে আমাৰ থাৰ্টি ফাইভ ছ'চিয়েল থাৰ্টি মেথছত আমাৰ থাৰ্টি ইংলিছত আমাৰ থাৰ্টি ফাইভ ৰিজনিঙত টুৱেণ্টি এনেকৈ যিহেতু আমাৰ ট'টেল মিলাই পেলাই ওৱান ফিফটি কুৱেশ্যন থাকিব আমি ওৱান ফিফটি কুৱেশ্যন দিছোঁ প্ৰতিটো মক টেষ্টত তেনেকৈ ট'টেল চাৰিটা মক টেষ্ট আছে এটা পি ডি এফত কম্বাইন কৰি পেলাই আমি তাক বনাইছোঁ আৰু চিলেবছত যিমান টপিক আছে আমি চব কভাৰ কৰিছোঁ এটা মক টেষ্টতে যদি গোটেই কভাৰ চিলেবাছ আমাৰ হোৱা নাই নেক্সট মক টেষ্টত যি যিবিলাক টপিক ওপৰত প্ৰথমটোত কুৱেশ্যন দিয়া হোৱা নাই ছেকেণ্ডত দিছোঁ যিবিলাক কুৱেশ্যন ছেকেণ্ডটো দিয়া নহ'ল যিবিলাক টপিকৰ পৰা কুৱেশ্যন থাৰ্ড মক টেষ্টত দিছোঁ এনেকৈ আমি চাৰিটা মক টেষ্টত ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আছে ট'টেল মেটছ ইংলিছ ৰিজনিং ছ'চিয়েল চাইন্স ৰিডিং কম্পিহেনশ্যন দিছোঁ তাত চব মিলাই পেলাই ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আছে আৰু আমাৰ গোটেই চেলেবাছ যিখন থাকে যিকোনো কম্পিটিটিভ একজামৰ গোটেইখিনি আমি তাতে কভাৰ কৰিছোঁ আৰু আনচাৰ কিউ আপোনালোকে লগতে ইয়াত পাব আমাৰ আনচাৰ কিউ থাকিব যিবিলাক শুদ্ধ ইঞ্চাৰ সেইবিলাক ৰেড মাৰ্ক কৰি দিয়া থাকিব আপোনালোকে তাৰ পৰা চাই ল'ব তেনেকৈও পাৰিব গতিকে এইখিনি হৈছে আমাৰ মক টেষ্টৰ বিষয়ে আপোনালোকে যদি চাব বিচাৰে যে নতুন পেটাৰ্ণ পেপাৰখন কি হ'ব কাৰণ যোৱাবাৰ পেপাৰ বেলেগ আছিলে এশটা কুৱেশ্যনৰ আছিলে এতিয়া ডেৰশ হ'ল ইংলিছৰ ৰিডিং কম্পিটিশ্যন ইংলিছ লেংগুৱেজ বুলি নতুন ছাবজেক্ট আহিলে ছ'চিয়েল চাইন্স বুলি নতুনকৈ ভৰালে গতিকে অলপ চেঞ্জ যিহেতু হ'ল এই চেঞ্জ পেটাৰ্ণটোত এইবাৰ পেপাৰখন কেনেকৈ অহাৰ চান্স আছে সেইটো যদি জানিব বিচাৰে আমাৰ মক টেষ্টকেইটা আপোনালোকে দি চাব পাৰে দিবলৈ হ'লে আপোনালোকে কেনেকৈ ল'ব পাৰিব ইয়াতে আমি কাষত এটা স্কেনাৰ আপোনালোকৰ কাৰণে দিয়া আছে এই স্কেনাৰটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব নাইণ্টি নাইন ৰুপিচ আৰু নাইণ্টি নাইন ৰুপি পে' কৰি পেলাই যদি আপোনালোকে তলত যিটো নাম্বাৰ এইটো দিয়া আছে এই নাম্বাৰটোত স্ক্ৰীণশ্বটটো পঠাই দিব আপোনালোকে মক্টটো পি ডি এফ ফৰ্মেটত পাই যাব অলপ দেৰি লাগিব পাৰে দুই ঘণ্টা তিনি ঘণ্টা চাৰি ঘণ্টা বাট পাই যাব একো টেনশ্যন নম লগা নাই আৰু যদি স্কেনাৰটোত পে'মেণ্ট নহয় কিবা কাৰণত খেলি মেলি পায় আপোনালোকে তেতিয়াহ'লে স্কেনাৰটো তলত এটা নাম্বাৰ দিয়া আছে জি পে' বুলি সেই নাম্বাৰটোত গুগল পে' ডাইৰেক্টলি কৰিব পাৰে কিন্তু সেই নাম্বাৰটোত কোনেও স্ক্ৰীণশ্বট নপঠাব ফোন নকৰিব একো নকৰিব যি আছে মেছেজ দিব লগা স্ক্ৰীণ পঠাব লগা এই নাম্বাৰটোত পঠাব ঠিক আছে আৰু এনেকৈ কৰিলে আপোনালোকে গোটেই চাৰিওটা মক টেষ্ট নতুন পেটাৰ্ণত এশ পঞ্চাছটা কেজত কুৱেশ্যন আছে গোটেইখিনি পাই যাব হেল্ল' ব্ৰয়ন ৱেলকাম টু দ্যট চেনেল সকলোকে স্বাগতম জনাইছোঁ মই অৰবিন্দ বৰা প্ৰথমতে কওঁ এই ভিডিঅ'টো আজিৰ ভিডিঅ'টো যিসকলে অলৰেডি আমাৰ মক টেষ্ট লৈছে তেওঁলোকৰ বাবে ভিডিঅ'টো নহয় তেওঁলোকে নাচালেও হ'ব ঠিক আছে আমি মক টেষ্টৰ বিষয়ে কথা পাতিম ইংলিছ ছেকশ্যনত কেনেকুৱা কুৱেশ্যন আহিব পাৰে আমাৰ আন্তুন্তুক যিটো পৰীক্ষা হ'ব এডিএ ডি গ্ৰেড থ্ৰিৰ হাই ছেকেণ্ডেৰী লেভেল হওক বা আমাৰ গ্ৰেজুৱেট লেভেল হওক বা ড্ৰাইভাৰৰ কাৰণে হওক কেনেকুৱা কুৱেশ্যন আহিব পাৰে যিহেতু বহুত কুৱেশ্যন মই পাই থাকোঁ সেইকাৰণে আমি দেখাই দিম যে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে কাৰণ আমাৰ মক টেষ্টত ইংলিছৰ কুৱেশ্যন অলৰেডি নতুন পেটাৰ্ণত বনোৱা আছে আৰু যিসকলে মক টেষ্ট লৈছে তেওঁলোকেতো অলৰেডি পাইছে গতিকে ভিডিঅ'টো নাচালেও হ'ব ঠিক আছে আমাৰ মক টেষ্ট চিৰিজৰ এইটো ফাৰ্ষ্ট মক টেষ্ট আৰু ফাৰ্ষ্ট মক টেষ্টটোত আমি কি আমাৰ ইংলিছৰ কুৱেশ্যন কেনেকুৱাকৈ দিছোঁ বা এইবাৰ কেনেকুৱাকৈ ইংলিছৰ কুৱেশ্যন অহাৰ চান্স আছে তাৰ এটা আভাস আপোনালোকে পাব মই ডাইৰেক্টলি আমাৰ ইংলিছ ছেকশ্য়নটো যিটো আছে জেনেৰেল ইংলিছ এটা পাৰ্ট আছে আৰু এটা পাছ পাৰ্ট আছে ৰিডিং কম্পিহেনচন এণ্ড ইংলিছ লেংগুৱেজ দুটা পাৰ্টত সেই দুটা পাৰ্টত কেনেকুৱা কুৱেশ্যন আহিব পাৰে আপোনালোকে ইয়াত চালেই গম পাব পৰীক্ষাত কেনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে মুখামুখি হ'বগৈ ত' আমি তললৈ যদি স্ক্ৰল কৰোঁ ইয়াৰ পৰা আমি চাব পাৰোঁ আমাৰ প্ৰথম ছ'চিয়েল চাইঞ্চৰ পৰা আৰম্ভ হৈছে তাৰপিছত গৈ এনেকৈ আমি জেনেৰেল নলেজ পাওঁ কুৱেশ্যন থাৰ্টি ত্ৰিছটা কুৱেশ্যন ছচিয়েলৰ আহিব বুলি কৈছে গতিকে ত্ৰিছ নম্বৰলৈকে ছচিয়েলৰ আছে কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানত আমাৰ জেনেৰেল নলেজ ষ্টাৰ্ট হৈছে আমি ছেকশ্যন ৱাইজ কৰিছোঁ এনেকৈ আমি লাষ্টত ইংলিছ পামগৈ ঠিক আছে জেনেৰেল নলেজ আহিছে আমাৰ ইয়াতে পঁয়ত্ৰিছটা কুৱেশ্যন আহিব বুলি কৈছিলে গতিকে থাৰ্টি ওৱান বা ছিক্সটি ফাইভৰ লাগে জেনেৰেল নেজ আছে তাৰপিছত জেনেৰেল মেথমেটিক্সৰ কুৱেশ্যন ষ্টাৰ্ট হৈছে ছেকশ্য়ন ৱাইজ দিছোঁ আমি ছিক্সটি ছিক্সৰ পৰা এনেকৈ এনেকৈ গৈ আছে মেথছৰ ত্ৰিছটা কুৱেশ্যন আহিব বুলি কৈছিলে চব ইয়াতে দিয়া আছে পাই ডাইৰেক্টৰ আমিবিলাক সকলোবিলাক ত' নাইণ্টি ফাইভলৈকে আছে আমাৰ ত্ৰিছটা মেটছৰ কুৱেশ্যন তাৰপিছত আৰু আৰম্ভ হৈছে লজিকেল ৰিজনিং এণ্ড মেণ্টেলবিলিটি সেইটো মানে ৰিজিং ছেকশ্নটো আমাৰ নাইণ্টি ছিক্সৰ আৰম্ভ হৈছে বিছটা কুৱেশ্যন সেই বুলি কৈছিলে এনেকুৱা কুৱেশ্যনবিলাক আছে মেট্ৰিক্স ফল্ডিং আনফলিং চব টপিকা আছে সেইবিলাক টপিক আছে বেলেগ বেলেগ ত' আমাৰ ইয়াতে হাণ্ড্ৰেড ফিফটিনলৈকে বিছটা ৰিজনিঙৰ টপিক আছে কুৱেশ্যন আছে তাৰপিছত আমাৰ আৰম্ভ হৈছে ইয়াৰ পৰা ইংলিছৰ ইংলিছ কৈছোঁ মই দুটা বাৰ্ডত আছে আমাৰ গ্ৰেট আমাৰ গ্ৰেজুৱেট লেভেলত এটা আছে জেনেৰেল ইংলিছ বুলি এটা পাৰ্ট আছে য'ৰ পৰা কিমানটা কুৱেশ্যন আহিব দহ কুৱেশ্যন আৰু দহ নম্বৰকৈ থাকিব ট'টেল টে এক নম্বৰকৈ থাকিব প্ৰতিটো কুৱেশ্যন ট'টেল টেন মাৰ্কছ অ'কে সেইটো আৰু এটা আমাৰ পাৰ্ট আছে এইটো ৰিডিং কম্পিহেনশ্যন এণ্ড ইংলিছ লেংগুৱেজ য'ত আমাৰ পঁচিছটা কুৱেশ্যন আহিব বুলি কৈছে দুই নম্বৰকৈ থাকিব পঞ্চাছ নম্বৰটো এটা ল'ব গতিকে আগৰ দহ নম্বৰ আৰু পিছৰ পাৰ্টটোত পঞ্চাছ নম্বৰ ইংলিছত ছিক্সটি ছেকেণ্ড হাইষ্ট মাৰ্ক ইংলিছৰ পৰা আহিব আমাৰ আটাইতকৈ বেছি মাৰ্কছ আহিব আমাৰ জি কে জি এছ ছেকশ্যনৰ পৰা ছিক্সটি ফাইভ ছ'চিয়েল ছাইন্স প্লাছ জি কে পৰা হয়নে তাৰপিছতে ছেকেণ্ড হায়েষ্ট আমাৰ আহিব ইংলিছ ছেকশ্যনৰ পৰা গতিকে আমি ইংলিছত কেনেকুৱা কুৱেশ্যন আহে সেইটো জানিব লাগে এবাৰ মই দেখাই দিম এনেকুৱা ধৰণৰ কুৱেশ্যন আহে আৰু ইয়াত এন্াৰো দিয়া আছে কেনেকৈ এনচাৰ দিয়া আছে মই সেইখিনি বস্তু দেখাই দিম চ' ইংলিছ ছেকশ্যনত দহটা কুৱেশ্যন যে আহিব জেনেৰেল ইংলিছ যিটো ছেকশ্যন আছে এক নম্বৰীয়া য'ত দহটা কুৱেশ্যন আহিব তাত এনেকুৱা ধৰণে আমি কুৱেশ্যনবিলাক দিছোঁ এনেকুৱা কুৱেশ্যনে আপোনালোকে পৰীক্ষাত গৈ দেখিব পাৰিব এই কুৱেশ্যনবিলাক কৰি চালে আপোনালোকে গম পাব ঠিক আছে প্ৰথম ইনচাৰ্ট দা কাৰেক্ট অপশ্যন ব্লেংক স্পেচেছ পাঁচটা ফিলিণ্ডা ব্লেংকছ দিয়া আছে কেইটা দিয়া আছে ফাইভ ইন টু ওৱান পাঁচ নম্বৰ ফিলিণ্ডা ব্লেংকছ দিয়া আছে এই ফিলিণ্ডা ব্লেংক্সত বিভিন্ন ধৰণৰ টপিক সোমাইছে কোনোবা গ্ৰামাটিকেল এডাৰ্ট আছে ক'ৰবাত ক'ৰবাত প্ৰিপজিশ্যন ক'ৰবাত ডেটাৰমিনাৰ ক'ৰবাত আৰ্টিকেল লৈ পেলাই আছে ঠিক আছে এটা যদি চাওঁ ওৱান অন ছিক্স টু দ্য বাছেছ ডেছ অন ডিছ ৰুট এভৰি আৱাৰ টেঞ্চৰ এইটো এটা কুৱেশ্যন অকে ফিলিণ্ড দা ব্লেংছ বা টেন্স পাৰ্টটো জানিলে আমি কৰিব পাৰিম সেইটো কুৱেশ্যন আছে দ্য লাষ্ট বাছ নৰ্মেলি ডেছ এট মিড নাইট এইবিলাক টেঞ্চৰ টেন্স ৰিলেটেড কুৱেশ্যন এইটো এটা ডেট ইজ ন' লিমিট দেট দ্য ৱান্স অফ পেন এইটো এটা নৰ্মেল কাৰেকশ্যন হয় আমাৰ বা আমি যদি কওঁ এইটো এটা ডেটাৰমিনাৰৰ কুৱেশ্যন অ'কে প্ৰিপজিশ্যনৰ কুৱেশ্যন তাৰপিছত এইটো এটা প্ৰিপজিশ্যনৰ কুৱেশ্যন এক্স ৰে আগত কি হ'ব অ'কে তাৰপিছত এইটো এটা জেনেৰেল আমাৰ কাৰেকশ্যনৰ কুৱেশ্যন অ'কে বা আমি যদি কওঁ প্ৰনাউনৰ কুৱেশ্যন এটা আমাৰ পাৰ্টছ অফ স্পীচ যিটো পাৰ্ট আছে তাৰ কুৱেশ্যন ত' চবেই নিশ্চয় কুৱেশ্যনকেইটা দেখিছে এই পাঁচটা ফিলিং দ্য ব্লেংকছ ঠিক আছে এইটো এটা আছে সেইটো কথা দ্য কেবিনেট ডেছ ভোটটো দে অ'কে তাৰপিছত দুটা ভইচ চেঞ্জ আমি দিছোঁ ইয়াতে এশ একৈছ আৰু এশ বাইছ ডে উই লাভ হেট ইউ ইয়াৰ ভইচ চেঞ্জটো কি হ'ব ইয়াত আছে আই চেল হেভ ৰিটেন দ্য লেটাৰ তাৰ এনচাৰটো কি হ'ব ভইচ চেঞ্জ কৰিলে ইয়াতে আছে তাৰপিছত নেৰেচন এটা নেৰেশ্যন দিছোঁ নেৰেচনো আমি দিছোঁ ইয়াতে একো এৰা নাই উমা আষ্টমি হাউ হাউ ইজ ইয়ৰ ব্ৰাদাৰ সেইটো ইয়াতে দিছোঁ এনচাৰবিলাক ইয়াত দিয়া আছে কোনটো অপশ্যন আপোনালোকে কৰি চালে গম পাব হোৱাট ইজ দ্য মিনিং অফ দ্য ইভেন ফ্ৰেজ ইডিঅ' মেন ফ্ৰেজ স্মল টক তাৰ মিনিংটো কি হয় ইয়াতে দিয়া আছে ওৱান টুৱেণ্টি ফাইভ কমপ্লিট দ্য ফলিং চেণ্টেন্স দ্য পলিষ্টেজ দা মৌ এইবিলাক আহি থাকে আমাৰ অ'কে ডিছপছ দা ম'ফ অফ এনাৰ এনচাৰ দি আছে মই দেখা মানে মই এনচাৰবিলাক কোৱা নাই ইয়াতে ঠিক আছে তো এনেকুৱাকৈ চব ফৰ পৰা চব ধৰণৰ কুৱেশ্যন আমি দিছোঁ যোৱাবাৰ আমি পৰীক্ষাত দেখিছোঁ এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে ঠিক আছে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে ত' এই দহটা আছে আমাৰ জেনেৰেল ইংলিছ পাৰ্টটো ৰিডিং কম্পিহেনশ্যন এণ্ড ইংলছ লেগুৱেজ ৰিডিং কম্পিহেনশ্যন আৰু ইলিছ লেংগুৱেজত আমি চিয়ৰ নহয় যে গোটেইকেইটাই ৰিডিং কম্পিটেশ্যন আহিব নেকি টুৱেণ্টি ফাইভ কুৱেশ্যন আহিব গোটেইকেইটাই টুৱেণ্টি ফাইভ ৰিডিং কম্পিটেচন বা আনচিন পেচেজ যিটো আছে সেইটো আহিব নেকি আমি নাজানো গতিকে আমি মিক্স কৰি দিছোঁ ক'ৰবাত দহটা আমি ৰিডিং কম্পিহেচনৰ কুৱেশ্যন দিছোঁ মানে আনচিন পেচেজ আৰু বাকী পোন্ধৰটা বেলেগ কুৱেশ্যন দিছোঁ ক'ৰবাত পোন্ধৰটা আমি আনচিন পেচেজৰ দিছোঁ দহটা বেলেগ কুৱেশ্যন দিছোঁ তো ইয়াতে দেখিব আপোনালোকে আমি দেখাম ইয়াতে কুৱেশ্যন নাম্বাৰ এশ ছাব্বিছৰ পৰা এশ চৌত্ৰিছৰ লাগে মানে দহটা কুৱেশ্যন এইটো এটা পেছেজ দিয়া আছে এই পেচেজটো পঢ়িবলৈ আনচাৰ কৰিব লাগে এনেকুৱাই আহিব এডিয়েটিত যাব এনেকুৱা ধৰণে আহিছিলে বহুত টান কিবা অহা নাই আমিতো অলপমান তাতকৈ ভালকৈ দিছোঁ বাৰু ভাল ভেলতে দিছোঁ তো ইয়াতে এইটো পেছেজটো আপোনালোকে পঢ়িবলৈ দুটা পেগ্ৰাপ আছে ইয়াতে এই কুৱেশ্যনবিলাক আনচাৰ কৰিব লাগিব ঠিক আছে ট্ৰুনে ফলচ লাইনটো সেইবিলাকো দি আছে বেলেগ বেলেগ ধৰণে দিয়া আছে ঠিক আছে এই গুটিবিলাক এইকেইটা পেছেজৰ ভিতৰত আমাৰ ৱৰ্ডক লৈ পেলাই আহে ঠিক আছে ৱৰ্ড মিনিং লৈ পেলাই আহে পেছেজৰ ভিতৰতে তেনেকৈ আমি দিয়া আছে ইয়াতে আমি আছিলে পেছেজত ওৱান থাৰ্টি ফ'ৰলৈকে কুৱেশ্যন এইটো ওৱান থাৰ্টি ফাইভলৈকে হ'ব আমাৰ কুৱেশ্যন পেছেজৰ ঠিক আছে ছেম মিনি অপজিট মিনিঙৰ পেচেজত আমি ইয়াতে দিছোঁ কাৰণ প্ৰেচেজত আহে পেছেজেৰ ভিতৰতেই আকৌ ভকেবুলাৰী কুৱেশ্যন আহি যায় তাৰমানে পেচেজটো ভিতৰত দিয়া এটা ৱৰ্ড থাকিব সেই ৱৰ্ডটো অপজিট মিনিং বা ছেম মিনিং সোধোঁতে যেনেকৈ জিঅ' পাৰডাইজ ৱৰ্ডটো আছে পেছেজটোত ঠিক আছে এই পেচেজটোত জিঅ' পাৰডাইজ যিটো ৱৰ্ড আছে সেইটো আছে এইটো তাত অপ'জিট মিনিং কি হয় সেইটো সুধিছে ত' এনেকুৱাও কুৱেশ্যন আহে প্ৰেচেজত গোটেইবিলাক আমি দি আছে তাৰপিছত ওৱান থাৰ্টি ছিক্স হ'ব লাগে এইটো ইয়াত এটা কুৱেশ্যন বেছি আহিছে ঠিক আছে বেয়া কথা নহয় এটা কুৱেশ্যন আমি বেছিকৈ পাইছোঁ চ' পিয়েৰিঙৰ অঁ অ'কে থাৰ্টি ফ'ৰ থাৰ্টি ফাইভ এই পিয়েৰিঙৰ যিটো কুৱেশ্যন আছে ন ইয়াতে অপ'জিট মিনিং যিটো পিয়েৰিং যিটো ৱৰ্ড আছে সেইটো আমাৰ পেছেজটোত আছে তাৰ অপ'জিট মিনিং ইয়াত দিয়া আছে সুধিছে তাৰপিছত এগেইন আমি এইটো এটা কুকুৰে কি কৰে ভোকে হয় নে নহয় বাৰ্ডছ ত' তেনেকুৱা ধৰণৰ এই ভইচ অফ এনিমেলছ যিটো আছে সেই টপিকটো আণ্ডাৰ এইটো আহিব তাতে দিয়া আছে তাৰপিছত ডিমিনিউটিভ বুলি এটা টপিক আছে হিলৰ ডিমিনিউটিভটো কি হিলক ঠিক আছে এনেকুৱা বেলেগ বেলেগ কুৱেশ্যন মানে আছে পেটাৰ্ণ চব বহুতে হয়তো এইবিলাক কোৱা নাই বাট এনেকুৱা এড কৰিছোঁ তাতে আইডিয়া পায় কেনেকুৱা এনেকুৱা বেলেগ বেলেগ ধৰণৰ কুৱেশ্যন আহিব পাৰে তাৰপিছত হোম অফ লায়ন ইজ কল সিংহ যত থাকে সেইটো কি বুলি কোৱা হয় দেন বুলি কয় ন সেইটোক চ' হোম অফ এনিমেলছ সেই টপিকটোৰ পৰা কুৱেশ্যন আহিব পাৰে গতিকে আমি ইয়াতে দিছোঁ ফিল্ড ইন দ্য ব্লেংক্স এগেইন আহিলে অ'কে গিভেন্স চিমিলি এতিয়া কোনে কোনে টপিকৰ নাম শুনিছে চিমিলি এটাক মাজতে বহুত ৰিল বনিছিলে এট হজ হটেষ্ট ফায়াৰ সেইবিলাক হয়নে কিবা এনে কেনেকৈ গাই থাকে যে সেইটো সেইটোৱে হৈছে চিমিলি এতিয়া এট হটেষ্ট কি হ'ব ছামাৰ ফায়াৰ হাৰ চান ত' এট এজ হটেষ্ট ফায়াৰ হয় ইয়াত এন্সাৰ ঠিক আছে এনচাৰ দিয়া আছে বাৰু পিছত ত' এইটো চিমিলি বুলি কয় টপিকটো ঠিক আছে এক এজ ব্লেক এছ ক'ল মানে কুৱেলাৰ দৰে ক'লা ঠিক আছে তেনেকুৱা আমি এজ প্ৰাউড এজ পিকক এনেকুৱা বহুত আছে ঠিক আছে ত' সেইবিলাক আমি চিমিলি টপিকটো আণ্ডাৰত আহে সেইবিলাকো আহি যাব পাৰে গতিকে মই সেইবিলাক সুধিছোঁ কাৰণে য়াংগাৰ ওৱান অফ লায়ন ইজকল এতিয়া য়াংগাৰ ওৱান আহিব যে পোৱালিবিলাকক কি বুলি কয় মাছৰ পোৱালিক আমি কি বুলি কওঁ পোনা বুলি কওঁ হয়নে নহয় তেনেকৈ সিংহৰ পোৱালিক কি বুলি কয় ইয়াতে তাৰ অপশ্যন দিয়া আছে সেইটো পঢ়িব লাগিব সেই টপিকটো তাৰমানে আমি তাৰপিছত এণ্টনিম চিনিমটো আহিবই আহিব ইয়াতে তিনিটা দুটা এণ্টনিম দিছোঁ আমি এণ্টনিমৰ কথা এক্সৰ এণ্টনিম আৰু এৰিডৰ এণ্টনিম কি সেইটোকো দিছোঁ তাৰপিছত চিননিম দিছোঁ অ'কে সমৰ্থক শব্দ দুটাই দিছোঁ ইয়াতে এনিগমাৰ সমৰ্থক কি আৰু এট্ৰচিটিৰ সমৰ্থক কি এইবিলাক ইজি ৱৰ্ড হয় ঠিক আছে এনেকুৱা কিবা এনেকুৱাই আহে এটা টান দিব অকণমান এটা ইজি দিব নোৱাৰা নহয় একেবাৰে নোৱাকৈ নিদিয়ে ভকেক যদি বেছিক নলেজ আছে ইংলিছৰ একেবাৰে নাজানিলেতো নহ'ব আৰু বকেবোৰ নলেজ নাথাকিলেও তাৰপিছত ইটো আছে ৱান ৱৰ্ড ছাব্সটিটিউচন ইজি বহুত ইজি দিছোঁ এ পাৰ্চন হু কেয়াৰ্চ এবাউট আদাৰ্ছ হেল্ফ এণ্ড উইদাউট এনি বেনিফিট ইজ কল আল্টৰিষ্ট বুলি কয় ন তেওঁ ফিলথফিচ আলট্ৰিষ্ট সেইবিলাক কয় চ' বহুতে মোক কৈ আছে মোক লোৱাৰ পিছত যে ইংলিছ বহুত টান দিছে পৰা নাই বাট এটা সঁচা কথা ক'ম এনেবা কুৱেশ্যন যদি পৰা নাই নহয় মানে সমস্যা বহুত আছে পৰীক্ষা দিগদাৰ হ'ব কিন্তু মই মানে শুনিবলৈ বেয়া লাগিছে এতিয়া চাগে কিন্তু মই সঁচা কথা কৈছোঁ এইখন পেপাৰ ইংলিছ যেনেকুৱা দিছোঁ নহয় ইয়াতকৈ ইজি ইংলিছ যে নাহে এৰিত বিচৰকেইখন অলপমান হাৰ্ড হৈ গৈ থাকিব বাৰু ইমান হাৰ্ড নহয় পেপাৰ ছেকেণ্ডখনতো চাগে ইয়াতকৈও ইজি আছে ইমান টান নাই থ্ৰীখন অকণমান টান আছে ফ'ৰখন অকণমান টান আছে তেনেকুৱা দিছোঁ যাতে এটা লেভেল শিকি থাকক চবেই অ'কে ৰিলেটিটিছ তাতে গম পাওঁ ৰেডি থাকক ফেচ কিন্তু এইখন আমি যিবিলাক কুৱেশ্যন চাইছোঁ ইয়াতকৈ ইজি কুৱেশ্যন যে এৰিয়াটিত কোনো কাৰণত ইংলিছত নাহে ইয়াতকৈ অলপ টান আহিব নহ'লে এনেকুৱা লেভেলতে হ'ম আৰু মোৰ বিশ্বাস এইটো লেভেলতেই হ'ব কাৰণ এই পেপাৰকেইখন আমাৰ গোটেই বাকী কুৱেশ্যনখিনি বনাওঁতে যিমান টাইম লাগিলে মোক যি ৰিজনিং মেটছ মানে বেলেগেও কণ্ট্ৰিবিউচন দিছে ন চব মিলাওঁতে যিমান টাইম লাগিলে ইংলিছ গোটেইখিনি মই বনাইছোঁ গোটেই চাৰিখন পেপাৰত ইংলিছ মই বনাইছোঁ ঠিক আছে বাকী তিনিখন পেপাৰ মই দেখাম গোটেইখিনি মই বাইছোঁ আৰু ইয়াত মই বহুত টাইম বনাইছোঁ এসপ্তাহমান টাইম ৰাতি চাৰিটা চাৰিটা বজালৈকে মই ইংলিছৰ কাৰণে টাইম দিছোঁ যাতে মই সেই লেভেলটো মেইনটেইন কৰিব পাৰোঁ কুৱেশ্যনৰ আৰু এটা টপিক যাতে লৈ নাযাওঁ সেইকাৰণে আপোনালোকে দেখিছে যে এইবিলাক ৱৰ্ড এইবিলাক আপোনালোকে চিমিলি এইবিলাক টপিক বহুতে হয়তো গমেই পোৱা নাছিলে ডেমিনিনেটিভ এইবিলাক টপিক বহুতে শুনাই নাই ষ্টিল মই ইয়াত ইনক্লুড কৰি দিছোঁ সেইখিনি বস্তু ঠিক আছে আৰু মই এটা ভিডিঅ' বনাম বাৰু যে যিবিলাক ইম্পৰ্টেণ্টতকৈ ইম্পৰ্টেণ্ট টপিক আছে ইংলিছত যিবোৰ পঢ়ি যাবই লাগে সেইবিলাকটো এটা ভিডিঅ' আহিব আপোনালোকে চাব মেটছৰ এটা মই বনাইছিলোঁ ৰিচেণ্টলি বহুতে চাইছে আৰু ইংলিছৰ কাৰণে লাগে বুলি কৈছে মই ইংলিছৰ কাৰণে টপ টেন টপিকছ দি দিম ঠিক আছে যে এই টপিককেইটা এটলিষ্ট পঢ়ি যাব আৰু তাৰপৰা বহুত কুৱেশ্যন আপোনালোকে পাব তো সেইটো এটা মই ভিডিঅ' বনাম চাই থাকিব আপোনালোকে নেক্সট পৰহি কালি দুই দিনৰ ভিতৰত আহি যাব এইটো দেন এইটো এটা কুৱেশ্যন দিয়া আছে এইটো কোৱা হয় পেৰনিমছ ঠিক আছে পেৰনিমছ বুলি কোৱা হয় এনেকুৱা টপিকটো ঠিক আছে একে একে যে মানে শুনি পেলাই শব্দটো একেই কিন্তু মানে মিনিং তাত বেলেগ থাকে ঠিক আছে তাৰ যদি আমি চাউণ্ডটো একেই হয় মানে যিটো শুনিব লাগে যেনেকৈ নট এণ্ড নট স্পেলিং বেলেগ কিন্তু শুনিব লাগে এইকেইটা ঠিক আছে ত' ইয়াতে দুটা খালী ঠাই দিয়া আছে কোন দুটা খাব ইয়াত ত' এইটো এটা ইণ্টাৰেষ্টিং কুৱেশ্যন ঠিক আছে পেৰনিমছৰ তো এইবিলাক ইনক্লুড কৰিছোঁ একো এৰি থৈ জানে এশ সাতচল্লিছ আচল্লিছ দুটা কুৱেশ্যন দিয়া আছে এৰক লৈ পেলাই চেণ্টেঞ্চ কাৰেকশ্যন অ'কে এই দুটা চেণ্টেঞ্চ কাৰেকশ্যন এই ষ্টাইলত চেণ্টেঞ্চ কাৰেকশ্যন বেলেগত দিয়া নাই ক'তো মই দিছোঁ আমি ইয়াতে ঠিক আছে চ' এটা লাইন দিয়া আছে ইনষ্টেড অফ বিং হেল্পফুল হি ৱাজ বিং ইণ্ড্ৰেন্স এই লাইনটোৰ কোনোবা এটা জাগাত ভুল আছে কোনোবা এটা পাৰ্টত এইকেইটা পাৰ্ট পাৰ্টকৈ বনাই দিয়া হৈছে লাইনকেইটা কোনটো পাৰ্টত ভুল আছে নে লাষ্টত ন এয়াৰ দিছে নে ক'তো ভুল নাই গোটেই লাইনটো পূৰা শুদ্ধ আছে নেকি ভুল নাই নেকি ইয়াত সেইটো কাৰণে ন এয়াৰ বুলি দিয়া আছে ঠিক আছে এইখিনি এনেকুৱা এটা আছে আই এন গোপাল ৱেন টু দ্য মিটিং টুগেডাৰ এই লাইনটোতো কোনোবা পাৰ্টত ভুল আছে নেকি আই এণ্ড গোপাল সেইখিনি কিবা ভুল আছে নে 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 নেকি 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 নে ৱেন টু দ মিটিটিং ভুল আছে নে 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 নেটেগাৰ ভুল আছে এনেকৈ ভুল একো নাই পূৰা শুদ্ধ এই ধৰণৰ কুৱেশ্যনো মুখামুখি হ'ব পাৰে এইবাৰ ঠিক আছে ওৱান ফৰ্টি নাইন টেক কুৱেশ্যন ঠিক আছে এইটো হৈছে টেক কুৱেশ্যন নেট্ৰিকত কুৱেশ্যনটো চবেই মনত আছে হি ৱাজ এ শ্লিভ ৱাজ নট হি ৱাজ হি দি ধি দিনাধি এইটো ইয়াত কি হ'ব খালী ঠাই ল'ব লাগে টেক কৈছা সেইটো দিছোঁ আম ইয়াতে তাৰপাছত চেণ্টেঞ্চ ৰি এৰেঞ্জমেণ্ট যিটো আছে বা আমি যিটো কি বুলি কওঁ পাৰা জাম্বল বুলি কওঁ ঠিক আছে পাৰা জাম্বল বুলি যে কওঁ সেই পাৰাজাম্বলৰ কুৱেশ্যন ইয়াতে দিছোঁ কোনটো লাইন আগত আহিব কোনটো পিছত আহিব লাইন এটা লাইন দিয়া আছে লাইনটো খেলি মেলিকে দিয়া আছে ঠিক আছে দ্য স্মল বয় হু ক্লাইম দ্য ৱৰ্ল্ড ফেল ডাউন এণ্ড ৰকিছ লেগ এইটো খেলি মেলিকে দিয়া আছে ইয়াত কাৰেক্ট ফৰ্মেটটো কি হ'ব লিখিব লাগে কাৰেক্ট ছিকুৱেঞ্চটো কি হ'ব পি কিউ আৰ এছ বুলি দিনত কৰা আছে তাহাঁতক চ' পেৰা এজাম্পল এইটো কুৱেশ্যন বা আমি চেণ্টেন্স ৰি এ এৰেঞ্জমেণ্ট বুলিও এইটো কওঁ এনেকুৱা ধৰণৰ কুৱেশ্যনৰ দিছোঁ গোটেইখিনি আপোনালোকক দেখালোঁ এবাৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে পাব ঠিক আছে গতিকে আমাৰ মক পেপাৰত আমি ইমানখিনি বস্তু ইনক্লুড কৰি দিছোঁ এতিয়া কথা হ'ল এই যিবিলাক কুৱেশ্যন আছে অকল ইংলিছ বুলিয়েই নহয় গোটেইখিনি এইখনতো পেপাৰ নম্বৰ ওৱানখন হয় ঠিক আছে পেপাৰ ওৱান কাৰণে মই দেখাই দিছোঁ সেইখিনিলৈকে ইয়াত আমাৰ পেপাৰ ওৱান গোটেইখিনি আছে অ'কে তাৰপিছত ইয়াৰ এন্সাৰখিনি আপোনালোকে কৰাৰ পিছত এন্সাৰটো ক'ত পাব এতিয়া অ'কে ইংলিছত এইবিলাক কৰিলে হৈ গ'ল এইবোৰ এনাৰ ক'ত পাব নেক্সট যিখিনি এতিয়া কুৱেশ্যন চব শেষ হ'ল তাৰ পিছতে লগে লগে এগেইন মক টেষ্ট নম্বৰ এইটো ওৱানেই হয় কিন্তু ইয়াতে দি আছে এইবাৰ আনচাৰ কি ঠিক আছে ছ'চিয়েল ছাইন্সৰো এনেকৈ আমি পাইছিলোঁ প্ৰথম থাৰ্টি ফাইভলৈকে চব এনচাৰবিলাক ৰেডমাৰ্ক কৰি দিয়া আছে এনেকৈ এনচাৰ চবৰে এনচাৰ দিয়া আছে আমাৰ জেনেৰেল নলেজ পাৰ্ট এনচাৰ চব দিয়া আছে এইবিলাকৰ তাৰপিছত যদি চাওঁ আমি মেথছ পাৰ্টটো আহিছিলে ইয়াৰে এনচাৰ গোটেই ত্ৰিছটা মেথছৰ কুৱেশ্যন যেনেকৈ আমি দিয়া আছিলে এইবিলাক কুৱেশ্যন পাইছিলোঁ ন এনেকুৱা এনচাৰো দিয়া আছে লজিকেল লিজাৰ্ণিং এণ্ড মেণ্টেলবিলিটি ইয়াৰেও চব এনচাৰ দিয়া আছে কোনটো অপশ্যন শুদ্ধ হ'ব অ'কে এইবোৰ গোটেইবোৰ দিয়া আছে তাৰপিছত আমাৰ হৈছে জেনেৰেল ইংলিছ এতিয়া আমি এইবিলাক পাইছিলোঁ ইংলিছত দা বাছেছ ডেছ অন দিছ ৰুড এভৰি ৱাৰ্ল এন্সাৰ ৰাণ হৈ যাব দা বা লাষ্ট বাছ নৰ্মেলি ডেছ এট মিড নাইট লিপছ এট মিড নাই এইটো হৈ যাব দেট ইজ ন' লিমিট টু দ্যা ৱান্স অফ মেন অ'কে এক্স ৰে আগত এন হ'ব ঠিক আছে হুইচ ফ্লেভাৰ এইটো প্ৰনাওনৰ হুইচ ফ্লেভাৰ ডুই ক্লাৰ ডু হেভ গোটেইবিলাক ঠিক আছে কেবিনেট গেভিট স্পৰ্ট ভইচ চেঞ্জৰ এনচাৰ দিয়া আছে দুটা এইটো নেৰেচন যিটো আছিলে আমাৰ উমা আছমি এইটো এনচাৰ দিয়া আছে কি হ'ব স্মল টক যিটো এটা ইডিঅ'মেন ফ্ৰেছ তাৰ এনচাৰ কি হ'ব লাইট কনভাৰজেচন দিয়া আছে অ'কে তাৰ পলিজ ডিছকাছ দা ম'ভ এইটো দিয়া আছে এনচাৰ দেন ৰিডিং কম্পিটেচন ইংলিছ লেংগুৱেজৰ পঁচিছটা কুৱেশ্যন দহটাটো প্ৰেচেজৰ কুৱেশ্যন আছে এই প্ৰেচেছটোত কি কি এনচাৰ হ'ব এইবাৰ এন্সাৰবিলাক মাৰ্ক কৰি দিয়া আছে গোটেইখিনি অ'কে গোটেইখিনি তাৰপিছত কুকুৰে কি কৰে ভোকে এড অক বাৰ্ডছ হিলৰ ডিমিনিউটিভ কি হয় হিলক অ'কে লায়নৰ হোমটো কি বুলি কয় ডেন বুলি কয় য'ত সিংহ থাকে তাক কি বুলি কয় ডেন এট হজ হটেষ্ট ফায়াৰ চবেই জানো এইটো আমি য়ংগাৰ্ণ অফ লায়ন লায়নৰ সৰু পোৱালিবিলাকক কি বুলি কয় কাপ বুলি কয় ঠিক আছে সেনেকৈ কিছুমানৰ ইনফেণ্ট কয় কাফ কয় পাপ কয় ঠিক আছে তেনেকুৱা এণ্টনিম চিন'নিমৰ একচ দছৰ ইনফ্লাক্স এডিডৰ অপ'জিট হৈছে ৱেইট ঠিক আছে তাৰপিছত চিননিম সমাৰ্থ শব্দ এনিগমা মানে হৈছে পাজেল আৰু এট্ৰচিটি মানে ভায়লেঞ্চ সেইটো অ'কে তাৰপিছত এইটো আছিলে এ পাৰ্চন হু লিভ হু কেয়াৰ্চ এবাউট আদাৰ্ছ এণ্ড হেল্প আদাৰ্ছ হিয়াৰ বেনিফিট যোনে বেলেগৰ কাৰণে ভাল কাম কৰি ভাল পায় তেওঁক আলথ্ৰিছ বুলি কয় ঠিক আছে তাৰপিছত এইটো পেৰানিমছ যিটো আছিলে নট নট হ'ব এনচাৰ পঢ়ি চালে গোটেই লাইনটো বুজি পাই যাব তাৰপিছত ইয়াতে কি দিয়া আছে এইটো এৰৰ অঁ চেণ্টেঞ্চ এৰৰ কোনটো পাৰ্টত ভুল আছে ইয়াতে বিং হিন্দেঞ্চ পাৰ্টটোত ভুল আছে আৰু ইয়াতে আই এন গোপাল পাৰ্টটোত ভুল আছে ইয়াতে অ'কে তাৰপিছত টেক কুৱেশ্যন ৱাজ নট হি সেইটো হ'ব এনচাৰ ইয়াতে ৰিএৰেঞ্জমেণ্টৰ এনচাৰটো এইটো হ'ব এটা এনেকৈ দিয়া আছে অ'কে ত' মই এখন পেপাৰ এইটো আমাৰ মক্টেষ্ট ওৱানৰ ইংলিছৰ মাৰ্জি থাৰ্টি ফাইভটা কুৱেশ্যন আছে গোটেইকেইটা ডেমো দেখালোঁ মই কুৱেশ্যন কেনেকৈ আহে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব এনচাৰো ইয়াতে দিয়া আছে গোটেইখিনি দেখালোঁ এখন এখন পেপাৰ আৰু ক'লোঁ অকল ইংলিছে নহয় গোটেই এ টু জেড ওৱানৰ পৰা ওৱান ফিফটি লাগে যেনেকুৱা ফৰ্মেটত এবাৰ পেপাৰখন আহিব গোটেই ছ'চিয়েল চাইন্স বেলেগকৈ দিছোঁ আপোনালোকে দেখিছে গোটেইখিনি অ'কে মেট্ছত চব দিছোঁ ৰিজনিং ফল্ডিং আনফল্ডিং চব এভৰিথিং কিবাৰ কৰিছোঁ তাতে হয়নে ত' এনেকৈ এখন পেপাৰ এইখিনিলৈকে এনচাৰ আমি পালোঁ প্ৰথম কুৱেশ্যনটো আছে তাৰপিছত আমাৰ এনচাৰিখিনি আছে দেন মকেচ নাম্বাৰ টু ষ্টাৰ্ট হ'ব আমাৰ এনেকৈ চেইম চেম চেইম ছ'চিয়েল ছাইন্সে ষ্টাৰ্ট হৈছে এনেকৈ তেনেকৈ একেধৰণে গৈ থাকিব আমাৰ বেলেগ খালী কুৱেশ্যনবিলাক বেলেগ বেলেগ পাব আপোনালোকে প্ৰতিটো পাৰ্টত বেলেগ মেটছৰ বেলেগ বেলেগ ধৰণৰ কুৱেশ্যন ইংলিছত এতিয়া মই যদি দেখাওঁ ইংলিছত তাতে আমি বহুত কুৱেশ্যন কভাৰ কৰিছোঁ ঠিক আছে বহুত কুৱেশ্যন কভাৰ কৰিছোঁ ইয়াতো ইংলিছ পেপাৰ আছে এতিয়া ইয়াতে বেলেগ বেলেগ কুৱেশ্যন আছে এইবিলাক ঠিক আছে এতিয়া কথাটো হ'ল কি যে যদি তাত আমাৰ কিবা টপিক ইংলিছৰ কভাৰভ হোৱা নাছিলে তেতিয়াহ'লে সেই টপিকটো ইয়াতে কভাৰ হৈ যাব অ'কে কিবা টপিক যদি লৈ গৈছিলে তেতিয়াহ'লে আমি এই টপিকটো ইয়াতে দিছোঁ এইটোত যদি ৰৈ গৈছে নেক্সট টপিকটো বেলেগত দিছোঁ ইয়াৰ পিছত মক টেষ্ট থ্ৰীটো দিছোঁ ৰিডিং কম্পিটেশ্যন এইটো ইয়াতেও দিয়া আছে বেলেগ পেচেজ দিয়া আছে অ'কে ইয়াতেও বেলেগ বেলেগ ধৰণৰ কুৱেশ্যন বেলেগ বেলেগ ভাবিব ইয়াতে ইয়াতে এটা ইম্পৰ্টেণ্ট আমি এইটো দিছোঁ কি ক্ল'জ টেষ্ট ঠিক আছে ক্ল'জ টেষ্ট আহিব পাৰে আমাৰ ৰিডিং কম্পিটেশ্যনৰ আণ্ডাৰত গতিকে ক্লজ টেষ্টটো ইয়াত দিয়া আছে এটা ফাইভ মাৰ্কছৰ ক্ল'জ টেষ্ট প্ৰেক্টিছ কৰি চাব যাব আপোনালোকে মক টেষ্ট নাম্বাৰ টু আছে এইটো আৰু এটা মক টেষ্ট ফ'ৰৰো এটা ক্ল'জ টেষ্ট দিয়া আছে অ'কে তাৰপিছত এগেইন এনচাৰ কি দিয়া আছে ইয়াতে গোটেইখিনি ছেকেণ্ড পেপাৰখনৰ এঞ্চাৰবিলাক ইংলিছৰ এইবিলাক ঠিক আছে ক্ল'জ টেষ্টটো বাৰু দেখাওঁ এইটো ক্ল'জ টেষ্ট তাৰ এনচাৰবিলাক কি কি হ'ব ইয়াতে দিয়া আছে পাঁচটা কুৱেশ্যন দেন পেপাৰ থ্ৰী আহিব আমাৰ পেপাৰ থ্ৰীটো একেধৰণে খালী কুৱেশ্যন বেলেগ বেলেগ চবতে এনেকৈ ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আপোনালোকে পাই যাব অ'কে এনেকৈ ছিক্স হাণ্ড্ৰেড কুৱেশ্যন গৈ গৈ যদি চাওঁ আমি গোটেই পেপাৰ আছে এইটো মক টেষ্ট নাম্বাৰ ফ'ৰ এইটো অ'কে এইবিলাক ফ'ৰ আৰু ফ'ৰৰ এন্সাৰ আমাৰ তললৈ দিয়া থাকিব ইয়াতে যদি গৈ থাকোঁ আমি এইখিনি বা মক টেষ্ট ফ'ৰ আনচাৰ কিউ দিয়া আছে মক টেষ্ট ফ'ৰৰ ত' এনেকৈ গৈ গৈ আমি লাষ্টলৈকে পামগৈ ইংলিছ আৰু ইয়াতে শেষ হ'ব এইটো ফ'ৰৰো এটা ক্ল'জ টেষ্ট দিয়া আছে যিটো বহুত ইম্পৰ্টেণ্ট আৰ্চেঞ্চ আছে আৰু এনেকৈ আমি এশ পঞ্চাছটাকৈ কুৱেশ্যন দিছোঁ বেলেগ বেলেগ কুৱেশ্যন যাবতে আৰু কিমান আমাৰ ট'টেল হ'ব মোকে চাৰিটা মকেষ্ট ইয়াতে গতিকে ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আপোনালোকৰ ইয়াৰ পৰা প্ৰেক্টিছ হৈ যাব ঠিক আছে এতিয়া মকেজৰ বিষয় আৰু ডিটেল যদি আপোনালোকে জানিব বিচাৰে তেতিয়াহ'লে মই এটা ভিডিঅ' এটা দি দিছোঁ এই ভিডিঅ'টো চাওক আপোনালোকে সকলোখিনি কথা গম পাই যাব আমাৰ মক্লেষ্টৰ বিষয়ে আপোনালোকে ছাইডত গোটেই আমাৰ ডিটেইলছটো দেখিবলৈ পাইছে ইয়াত কেনেকুৱা গোটেইখিনি লিখা আছে একদম ওপৰত যিটো কথা লিখা আছে যে মেড বাইছিলেক্টেড কেণ্ডিডেটছ তাৰমানে আমি যোৱা বছৰ এড এৰি পাছ কৰা তেৰ চৈধ্যজনমান মানুহ আৰু এ পি এছ চি পাছ কৰা মানুহ আছে বেলেগ বেলেগ পৰীক্ষা এ পি এছ চিৰ তেওঁলোকে মিলি পেলাই আমি এটা নতুন পেটাৰ্ণত মক্টে ছিৰিজ বাইছোঁ নতুন পেটাৰ্ণ মানে কি আমাৰ যে এতিয়া ছ'চিয়েল চাইন্সৰ কুৱেশ্যন যে ত্ৰিছটা আহিব বুলি ক'লে ইংলিছত যে আগতে বিছটা আহিছিলে এতিয়া পঁয়ত্ৰিছটা আহিব বুলি ক'লে ইংলিছ কম্প্ৰিহেনশ্যনটো যে অলপ বেলেগ হৈ গ'ল আমি কি হ'ব আইডিয়াই পোৱা নাই চবেই হয়নে তো কেনেকুৱা হ'ব পাৰে পেপাৰখন আমাৰ যিখন পেপাৰ আমি পৰীক্ষাত দেখিবলৈ পাম সেই পেপাৰখন কেনেকুৱা হ'ব পাৰে তেনেকুৱা ছেবাৰ এখন মডেল পেপাৰ আমি বনাইছোঁ এখন নহয় চাৰিখন বনাইছোঁ তেনেকুৱা পেপাৰ আমি ৰিটেইলছখিনি এটা লিখাই আছে আপোনালোকে লৈ ল'ব পাৰিব মই বাৰু পটককৈ কৈ দিছোঁ ৰিটেইলছখিনি তাৰপিছত মই কেনেকৈ ল'ব লাগে সেইটো কথাও কৈ দিম চ' ছেবা মডেল পেপাৰ একদম ছেবা যেনেকুৱা পেপাৰ আহিব আমি তেনেকুৱা ধৰণৰ পেপাৰখিনি বনাইছোঁ আৰু যিখিনি কুৱেশ্যন লেভেল আছে যোৱাবাৰ এৰি যেনেকুৱা লেভেলৰ কুৱেশ্যন আছে আমি তেনেকুৱা দিছোঁ কাৰণ এইবাৰো তেনেকুৱা আহিব তাতকৈ টান কুৱেশ্যন কোনো কাৰণত নাই ঠিক আছে সেইটো লেভেলত দিছোঁ আপোনালোকে দি চালে গম পাব যে আপোনালোকৰ কিমানখিনি প্ৰেপেৰেচন চলি আছে এতিয়া নতুন পেটাৰ্ণটোৰ হিচাপত অ'কে তাৰপিছত স্পেচিয়েল ফ'কাছ অন ইলিছ এণ্ড ছ'চিয়েল চাইন্স ছ'চিয়েল চাইঞ্চৰ যিটো ছেকশ্যন এটা থাকিব আমাৰ থাৰ্টি মাৰ্কছৰ সেই গোটেই ছেকশ্যনটোত আমি যিমান কুৱেশ্যন দিছোঁ চব আমাৰ ছ'চিয়েল ছাইন্সৰ কিতাপৰ পৰা আমি লৈছোঁ কোনো বেলেগ চ'ৰ্চৰ পৰা লোৱা নাই চব আমাৰ যিবিলাক কিতাপ আছে ছেবাৰ আমি সেইবোৰ খুলিছোঁ খুলি খুলি চাই চাই তাৰ পৰা দিছোঁ মইতো ছচিয়েল চাইন্স পঢ়াই আছোঁ বহুত দিনৰ পৰা গতিকে সেইখিনি মোৰ ভালকৈ আইডিয়া আছে সেই ছেকশ্য়নটো বনাইছোঁ আৰু ইংলিছ যিটো চবচে ইম্পৰ্টেণ্ট আমাৰ হৈ গ'লগীয়া কাৰণ জি কেট ছিক্সটি ফাইভ মাৰ্কছ থাকিব আৰু তাৰপিছতে ছেকেণ্ড হাইষ্ট মাৰ্কছ আমাৰ থাকিব ইংলিছত ছিক্সটি মাৰ্কছ গতিকে ইংলিছত আমাৰ চব টপিকৰ এভৰিথিং টপিক আমি কভাৰ কৰিছোঁ তাতে চব মানে আমি মেট্ৰিকত যিবিলাক আনকি পঢ়িছিলোঁ কম্বাইন চেণ্টেঞ্চ টেক কুৱেশ্যন তালৈকে মই এৰা নাই চব টপিক কভাৰ কৰি দিছোঁ যাতে আপোনালোকে যদি কোনোবা এটা কুৱেশ্যন নোৱাৰে তেতিয়া যাতে আইডিয়া পাই যে এই টপিকটো তাৰমানে মোৰ পঢ়া হোৱা নাই মই পঢ়িব লাগিব সেই আইডিয়াটো পাব কাৰণে চব এড কৰিছোঁ ইয়াতে আমি তাৰপাছত ট'টেল নাম্বাৰ অফ মক টেষ্ট আপোনালোকে চাৰিটা থাকিব আৰু প্ৰতিটো মক টেষ্টত এশ পঞ্চাছটাকৈ কুৱেশ্যন থাকিব যিহেতু নতুন পেটাৰ্ণত এশ পঞ্চাছটা কুৱেশ্যন থাকিব হয়নে জিকে আমাৰ থাৰ্টি ফাইভ ছ'চিয়েল থাৰ্টি মেটছত আমাৰ থাৰ্টি ইংলিছত আমাৰ থাৰ্টি ফাইভ ৰিজনিঙত টুৱেণ্টি এনেকৈ যিহেতু আমাৰ ট'টেল মিলাই পেলাই ওৱান ফিফটি কুৱেশ্যন থাকিব আমি ওৱান ফিফটি কুৱেশ্যন দিছোঁ প্ৰতিটো মক টেষ্টত তেনেকৈ ট'টেল চাৰিটা মক টেষ্ট আছে এটা পি ডি এফত কম্বাইন কৰি পেলাই আমি তাক বনাইছোঁ আৰু চিলাবাছত যিমান টপিক আছে আমি চব কভাৰ কৰিছোঁ এটা মক টেষ্টৰে যদি গোটেই কভাৰ চিলাবাছ আমাৰ হোৱা নাই নেক্সট মক টেষ্টত যি যিবিলাক টপিকৰ ওপৰত প্ৰথমটোত কুৱেশ্যন দিয়া হোৱা নাই ছেকেণ্ডটোত দিছোঁ যিবিলাক কুৱেশ্যন ছেকেণ্ডটোতো দিয়া নহ'ল যিবিলাক টপিকৰ পৰা কুৱেশ্যন থাৰ্ড মক টেষ্টটো দিছোঁ এনেকৈ আমি চাৰিটা মক টেষ্টত ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আছে ট'টেল মেটছ ইংলিছ ৰিজেনিং ছ'চিয়েল চাইন্স ৰিডিং কম্পিহেনশ্যন দিছোঁ তাত চব মিলাই পেলাই ছিক্স হাণ্ড্ৰেড কুৱেশ্যন আছে আৰু আমাৰ গোটেই চিলেবাছ যিখন থাকে যিকোনো কম্পিটিটিভ একজামৰ গোটেইখিনি আমি তাতে কভাৰ কৰিছোঁ আৰু আনচাৰকৈও আপোনালোকে লগতে ইয়াত পাব আমাৰ আনচাৰটোও থাকিব যিবিলাক শুদ্ধ এনচাৰ সেইবিলাক ৰেড মাৰ্ক কৰি দিয়া থাকিব আপোনালোকে তাৰপৰা চাই ল'ব তেনেকৈও পাৰিব গতিকে এইখিনি হৈছে আমাৰ মক টেষ্টৰ বিষয়ে আপোনালোকে যদি চাব বিচাৰে যে নতুন পেটাৰ্ণ পেপাৰখন কি হ'ব কাৰণ যোৱাবাৰ পেপাৰ বেলেগ আছিলে এশটা কুৱেশ্যনৰ আছিলে এতিয়া ডেৰশ হ'ল ইংলিছৰ ৰিডিং কম্পিটিশ্যন ইংলছ লেংগুৱেজ বুলি নতুন ছাবজেক্ট আহিলে ছ'চিয়েল চাইন্স বুলি নতুনকৈ ভৰালে গতিকে অলপ চেঞ্জ যিহেতু হ'ল এই চেঞ্জ পেটাৰ্ণত এইবাৰ পেপাৰখন কেনেকৈ অহাৰ চান্স আছে সেইটো যদি জানিব বিচাৰে আমাৰ মক টেষ্টকেইটা আপোনালোকে দি চাব পাৰে দিবলৈ হ'লে আপোনালোকে কেনেকৈ ল'ব পাৰিব ইয়াতে আমি কাষত এটা স্কেনাৰ আপোনালোকৰ কাৰণে দিয়া আছে এই স্কেনাৰটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব নাইণ্টি নাইন ৰুপিছ আৰু নাইণ্টি নাইন ৰু পিছ পে কৰি পেলাই যদি আপোনালোকে তলত যিটো নাম্বাৰ এইটো দিয়া আছে এই নাম্বাৰটোত স্ক্ৰীণ্বটটো পঠাই দিব আপোনালোকে মকেজটো পি ডি এফ ফৰ্মেটত পাব অলপ দেৰি লাগিব পাৰে দুই ঘণ্টা তিনি ঘণ্টা চাৰি ঘণ্টা বাট পাই যাব একো টেনশ্যন ল'ম লগা নাই আৰু যদি স্কেনাৰটোত পে'মেণ্ট নহয় কিবা কাৰণত খেলি মেলি পাই আপোনালোকে তেতিয়াহ'লে স্কেনাৰটো তলত এটা নাম্বাৰ দিয়া আছে জি পে' বুলি সেই নাম্বাৰটোত গুগল পে'ও ডাইৰেক্টলি কৰিব পাৰে কিন্তু সেই নাম্বাৰটোত কোনেও স্ক্ৰীণশ্বট নপঠাব ফোন নকৰিব একো নকৰিব যি আছে মেছেজ দিব লগা স্ক্ৰীণশ্বট পঠাব লগা এই নাম্বাৰটোত পঠাব ঠিক আছে আৰু এনেকৈ কৰিলে আপোনালোকে গোটেই চাৰিওটা মক কেজ নতুন পেটাৰ্ণত এশ পঞ্চাছটা কেজত কুৱেশ্যন আছে গোটেইখিনি পাই যাব ঠিক আছে